আগবাৰিখাৰ বানৰ কবলত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ব্ৰহ্মপুত্ৰৰ দীপলুনৈ বাহনী পানীত বুৰিছে ৰাষ্ট্ৰীয় উদ্যানখনৰ ন ন অঞ্চল ওখ ঠাইত আশ্ৰয় লৈছে এটা বন্যপ্ৰাণী বানৰ সুযোগ লৈ যাতে চোৰাং চিকাৰে গড় নিধন কৰিব নোৱাৰে তাৰ বাবে দিনে ৰাতি এতিয়া পহৰা দিছে বন কৰ্মীসকলে আমাক অধিক জনাব কাজিৰঙা সাংবাদিক ৰঞ্জিত জকাই আমি ৰঞ্জিতৰ ওচৰলৈ গৈছো হয় বছৰটোৰ প্ৰথমটো বানৰ কবলত পৰিছে বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু মই আছো বৰ্তমান হাত নাৱত আছো আৰু মোৰ চৌদিশে কেৱল পানী কেমেৰা পিতমে দেখুৱাব ন ন অঞ্চল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত প্লাৱিত হৈছে আমি বুঢ়া পাহাৰ বনাঞ্চলৰ দৃশ্য দেখুৱাই আছো আৰু ন ন অঞ্চল প্লাৱিত হোৱাৰ ফলত ইয়াৰ যি বন্যপ্ৰাণী এই বন্যপ্ৰাণীসমূহে ওখ স্থানত আশ্ৰয় লৈছে আৰু আন একাংশ বন্যপ্ৰাণী 37 নং ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি কাৰ্বি পাহাৰৰ দিশে গতি কৰিছে আৰু ৰাষ্ট্ৰীয় ঘাইপথত ইতিমধ্যে বেৰিকেড স্থাপন কৰিছে বন বিভাগে বন্য গাড়ীৰ যি যান বাহনৰ গতিবেগ নিয়ন্ত্ৰণৰ বাবে মোৰ লগত আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বনকৰ্মী বৰষুণ দি আছে আমি বৰষুণৰ মাজত আমি দেখুৱাইছোঁ এই দৃশ্য দেখুৱাইছোঁ বানৰ কবলত পৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আমি বনকৰ্মীৰ পৰা জানিব বিচাৰিম পানী কেনেকুৱা হৈছে পানী বাঢ়ি আছে এতিয়ালৈকে বৰ্তমান জন্তুবিলাক এফালে ডাঙৰ ডাঙৰ হাইলাইন আছে সেই হাইলাইনবিলাকত আছে আৰু এফালে পাৰ হোৱা নাই আৰু যেনিবা 37 নং ৰাষ্ট্ৰীয় ঘাইপথত কেনেকুৱা ডিউটি কেনেকৈ কৰিছে কেনেকুৱা দিনতে 37 ৰাষ্ট্ৰীয় ঘাইপথতে ডিউটি কৰা হৈছে আৰু ৰাতিও কৰা হৈছে দিন ৰাত সমান চলি আছে তাৰমানে ডিউটি আপোনালোকে কেনেকৈ কেনেদৰে ডিউটি কৰিছে ৰাতি সজাগতে থাকোঁ আৰু গোটেই ঘূৰি ফুৰোঁ আৰু ৰাস্তাই ৰাস্তাই ঘূৰি ফুৰিছোঁ আৰু ঘূৰি ফুৰি আৰু এনেকুৱা ডিউটি কৰি আছোঁ আৰু বন্দুক কি কি আছে বন্দুক আছে আৰু আমাৰ এই ৰাইন' প্ৰটেকশ্যনৰ হেৰিবিলাক আছে এছ এল আৰ আছে সব আছে হয় পানী এতিয়া কিমান কিমান অঞ্চল কেইটা কেম্প ডুবিছে এইখিনিত এতিয়া কেম্পটো ডুবা গম পোৱা নাই বাৰু আমাৰ কেম্পটো এই যিমানটোলৈকে পানী হৈছে 7.5 ফুটমান হৈছে পানী এতিয়ালৈকে বৰ্তমান আৰু পানী বাঢ়িয়ে আছে এতিয়াও আমি দেখুৱাইছোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগৰ দৃশ্য কেনেদৰে পিতমে দেখুৱাই আছে আমি হাত নাৱত আছোঁ আৰু ন ন অঞ্চল প্লাৱিত হ'বলৈ লৈছে বৰষুণ দি আছে আমি দেখুৱাইছোঁ কেনেদৰে ধাৰাসাৰ বৰষুণ দি আছে বৰষুণৰ মাজত আমি নিউজ লাইভৰ দৰ্শকক দেখুৱাইছোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বান পৰিস্থিতি কৰোণা আতংকৰ মাজতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত এতিয়া বানে ভয়াৱহ ৰূপ ধাৰণ কৰিছে বন্যপ্ৰাণীসমূহে নাজল নাথল অৱস্থাৰ সৃষ্টি হৈছে ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি কাৰ্বি পাহাৰলৈ ঢাপলি মেলিছে ৰাষ্ট্ৰীয় ঘাইপথত পহৰাৰ ব্যৱস্থা কৰিছে বন বিভাগে এইসকল বনকৰ্মী তেওঁলোকে ডিউটি নিজৰ কৰ্তব্য পালন কৰি গৈ আছে আমি দেখুৱাই আছোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বান পৰিস্থিতি আৰু ভয়াৱহ হোৱাৰ সম্ভাৱনা আছে অনাগত 24 ঘণ্টাৰ ভিতৰত হয় ৰঞ্জিত জক ধন্যবাদ জনাইছোঁ।